হেল্ল' কণমানিহঁত, ৱেলকাম বেক টু আৱাৰ চেনেল আইতাৰ সাধু। আমি আজি আকৌ আহিছোঁ তোমালোকৰ ওচৰলৈ এটা নতুন সাধুলৈ। কিন্তু সাধুটো ষ্টাৰ্ট কৰাৰ আগতে তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, ভিডিঅ'জখিনি লাইক আৰু শ্বেয়াৰ কৰিবা। কণমানিহঁত, আজি আমি কি সাধু শুনিম জানা? আমি আজি সাধু শুনিম এটা কাছ আৰু এটা শহাপহুৰ। তেতিয়াহ'লে আহাচোন সাধুটো আৰম্ভ কৰোঁ। এখন বিলত এটা বৰ মৰম লগা কাছ আছিল। তাৰ নাম আছিল কানৈ। সি অকলে অকলে গোটেই দিনটো ঘূৰি ঘূৰি নিজৰ কাম বন কৰি থাকে। কানৈৰ বিলৰ ওচৰতে এটা সৰু জুপুৰিত বিৰাট টেঙৰ শহাপহু এটা আছিল। শহাপহুটোৱে মাজে মাজে কানৈ কাহি বৰ দিগদাৰ দিছিল। ঐ কানৈ, কি কৰি আছ? খোৱা বোৱা কৰিলি নে নাই? মই খালো, তই খালি নে নাই পিছে? মই আজি পুৰা মজা খাইছো। ৰাতিপুৱাৰ পৰা খাই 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 পেটটো গেৰলা হৈ গৈছে। অঁ পিছে বৰ খিন খিন লাগিছে। বেছিকে খাব নাপালি যেন পাইছো আজি ন? নাই নাই, মই সদায় জোখতে খাওঁ। ইহ মিছলীয়াটো, হ'ব দে থাক, আকৌ লগ পাওঁ, মোৰ অলপ কাম আছে। ঠিক এনেদৰেই শহাপহুটোৱে আহি আহি কানৈক বৰ জোকাই থাকে। এই কানৈ, মই চহৰলৈ গৈছিলো নহয়, তাৰপৰা যে কি ধুনীয়া ধুনীয়া ৰঙা নীলা চোলা আনিছো মোৰ কাৰণে, পিছে তহঁতে পিন্ধিবই নোৱাৰ। শহা আৰু কানৈৰ সদায় সদায় এই জোকোৱা জুকি ধেমালি কাজিয়া দেখি হাবিৰ অন্য জীৱ জন্তুবোৰে এদিন কথা পাতিলে। এই কানৈ আৰু শহাটোৰ মানে এই দিনক দিনে কাজিয়াবোৰ দেখি অশান্তি লগা হৈছে। কিবা এটা কৰিব লাগিব, বুজিছানে হৰিণা? তই ঠিকেই কৈছ, কিবা এটা কৰিব লাগিব। তাৰ কেইদিনমান পিছতে কানৈ এদিন বিলৰ পাৰতে বহি আছিল আৰু কানৈক দেখি শহাই ভাবিলে, দেখোন কানৈ কিবা হ'লে আজি ৰাতিপুৱাই ওলাই আহি বহি আছে, ৰচোন তাকে জোকাংগৈ ৰ। তাকেই কৈ শহা কানৈৰ ওচৰ পালেগৈ। ঐ কানৈ, কি কৰি আছ? কাম কৰি কৰি ভাগৰ লাগিছে, এতিয়া অলপ ৰ'দ পুৱাই আছো। কিনো এনেকুৱা কামটো কৰিলোৱে তোৰ ভাগৰ লাগিবলৈ? মোৰ পিছে ভাগৰ চাগৰ একো নাই দেই, মই চহৰৰ ফালে গৈয়ে থাকোঁ নহয়, মই একে পটককৈ দৌৰি যাওঁ, পটককৈ দৌৰি আহি পায়ে যাওঁ। অঁ তইতো পিছত দৌৰিবই নোৱাৰ, পাহৰিছিলোঁ পাহৰিছিলোঁ, হ'ব দে। কানৈ আৰু শহাৰ এই কাজিয়াখিনি হাতী আৰু হৰিণাই দূৰৈৰ পৰা চাই আছিল। ঐ শহা, ৰচোন ৰহ ৰহ ৰহ, মই আহি আছো ৰহ। এনেদৰে কৈয়ে হাতী আৰু হৰিণা শহা আৰু কানৈৰ ওচৰ পালেগৈ। শহাৰ প্ৰশ্নত কানৈ উত্তৰ দিলে, কি কানৈ, তই দৌৰিব নোৱাৰিবি নেকি? আজি তহঁতৰ প্ৰতিযোগিতা হৈ যাও, প্ৰতিযোগিতাৰ পাছত ফলাফলটো ওলাওক। অঁ গজ, তই ঠিক কৈছ, আজি হৈ যাওক। কি যে হ'ব, ঐ কানৈ, তই পাৰিবিনে মোৰ লগত দৌৰিবলৈ? অঁ মই পাৰিম শহা, মই দৌৰিম, কিন্তু মোৰো এটা চৰ্ত আছে। কানৈ চৰ্ত? কচোন কি চৰ্ত তোৰ? শুনো, মই যদি দৌৰ প্ৰতিযোগিতাত জিকো, তেতিয়াহ'লে তই কিন্তু মোক কেতিয়াও জোকাব নোৱাৰ। মানিবিনে? গজৰ প্ৰশ্নত সহায় উত্তৰ দিলে, অঁ ঠিক আছে হ'ব দে, জিকিলেহে, নিজিকিলেতো আকৌ মই আহিম। কানৈ ৰেডি থাক। কথা মতেই কানৈ আৰু সহাৰ মাজৰ এই প্ৰতিযোগিতাটো আয়োজন কৰা হ'ল। অঁ সহা, কানৈ, তহঁত দুয়োটা এই লাইনডালত থিয় হওক। অঁ ঠিক আছে, এতিয়া নিয়মটো হ'ল হৰিণে এক দুই তিনি বুলি কওঁতে তহঁত দুয়োটা দৌৰ মাৰিবি। দৌৰ মাৰি সেই পাহাৰৰ ওপৰৰ বৰগছডাল দেখিছ, সেই বৰগছডালৰ তল যোনেই প্ৰথম পাব সিয়েই প্ৰতিযোগিতাৰ বিজয়ী হ'ব। মোৰ পিছে বৰ হাঁহি উঠিছে দেই আজি প্ৰতিযোগিতাত।
তহতে হাঁহি ধেমালিবোৰ বন্ধ কৰ আৰু প্ৰতিযোগিতাৰ কাৰণে ৰেডি হ। কথামতে প্ৰতিযোগিতা আৰম্ভ হ'ল আৰু হৰিণৰ গন্তিমতে কানৈ আৰু সহায়ে দৌৰিবলৈ আৰম্ভ কৰিলে। প্ৰতিযোগিতাৰ আৰম্ভণি 3, 2, 1 এনেদৰেই সহায়ে দৌৰি দৌৰি গৈ অলপ আগত ৰখি কানৈলৈ ঘূৰি চালে। সহায় ঘূৰি দেখিলে যে কানৈ বহুত দূৰৈত আছে আৰু লাহে লাহে আহি আছে। এনেদৰে কৈয়ে সহায় গছ এজোপাৰ ছাঁতে অলপ জিৰণি ললে আৰু ইফালে কানৈও খোজকাঢ়ি খোজকাঢ়ি আগবাঢ়িলে। ইফালে পহা গছৰ ছাঁত বহুতেই ভাগৰত টোপনি গলগে। ইফালে কানৈও লাহে লাহে খোজকাঢ়ি খোজকাঢ়ি খহা থকা স্থানখন পাৰ কৰিলে। চাওঁতে চাওঁতে কানৈ গৈ বৰগছৰ তল পালেগৈ আৰু খহা শুয়ে থাকিল। কানৈ বৰগছৰ তল পোৱাৰ লগে লগেই বৰধনী বাজি উঠিল। গজ আৰু হৰিণৰ মাত শুনি সহা জাপ মাৰি উঠিলে। সহাও পিছে পিছে দৌৰি গৈ বৰগছৰ তল পালেগৈ। আৰু এই চুক্তি মতে সহায়ে কানৈক সেইদিনাখনৰ পৰা দিগদাৰি নিদিয়া হ'ল। কণমানিহঁত, আমাৰ সাধুটোৰ পৰা আমি কি বুজিলোঁ? আমি বুজিলোঁ যে আমি কেতিয়াও অহংকাৰ কৰিব নালাগে। সহাৰ অহংকাৰ আছিলে যে সি কানৈতকৈ বহুত বেছি ভালকৈ দৌৰিব পাৰে। ইফালে কানৈৰ আত্মবিশ্বাস আছিলে যে সি প্ৰতিযোগিতাটোত ভালদৰে আগবাঢ়ি যাব। সহাৰ অহংকাৰ আৰু জোখতকৈ বেছি থকা আত্মবিশ্বাসৰ কাৰণেই সহা প্ৰতিযোগিতাৰ মাজতেই শুই পৰিল আৰু ফলস্বৰূপেই কানৈ বিজয়ী হ'ল। সেইকাৰণে কণমানিহঁত, তোমালোকৰ কৰিবলগীয়া কামখিনি দৌৰাদৌৰিকৈ নকৰি কানৈৰ দৰে ধীৰে সুস্থিৰে কৰিবলৈ চেষ্টা কৰিবা। তেতিয়া চাবা তোমালোকৰ কৰিবলগীয়া কামখিনি বা পঢ়া শুনাখিনি ধুনীয়াকৈ সময়মতে শেষ হৈ পৰিব। কণমানিহঁত, তোমালোকে নিশ্চয় আমাৰ সাধুটো শুনি ভাল পালা। যদি ভাল পালা, ভিডিঅ'টো লাইক আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু আমাৰ চেনেল আইতাৰ সাধুটো ছাবস্ক্ৰাইব কৰিবা। আমি আকৌ আহিম এটা নতুন আৰু ধুনীয়া সাধু লৈ। আজিলৈ আহিছোঁ, বাই বাই।